Hello everyone, welcome to my YouTube channel Civil Spare Insights. এইটো ভিডিঅ'ত আমি ডিছকাছ কৰিম ট্ৰান্সপৰ্টেশ্যন ইঞ্জিনিয়াৰিঙৰ কিছুমান ইম্পৰ্টেণ্ট MCQ প্ৰায় 115 কুৱেশ্যন ডিছকাছ কৰিম। চ' আপোনালোকে যিসকলে APSC AE বা JEE প্ৰিপাৰেশ্যন কৰি আছে বা আদাৰ ৰিলেটেড চিভিল ইঞ্জিনিয়াৰিং এক্সামৰ প্ৰিপাৰেশ্যন কৰি আছে, চ' আপোনালোকৰ বাবে এইটো ভিডিঅ' হেল্পফুল হ'ব। তাৰ ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব পাৰে, যিহেতু মই চিভিল ইঞ্জিনিয়াৰিং ৰিলেটেড MCQ বা ৰিভিজন ভিডিঅ' দি থাকোঁ। চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। অ'কে বলক, চ' দেৰি নকৰি যাওঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো কি আছে? ট্ৰান্সফাৰ শ্লোপ গিভেন টু ৰোড ক্ৰছ ছেকশ্যন ফৰ ছাৰ্ফেচ ৱাটাৰ ৰিমুভেল ইজ ন'ন এজ। চ' আমি যিটো ক্ৰছ ছেকশ্যনত ৰোডত যিটো আমি ট্ৰান্সফাৰ ডিৰেকশ্যনত যিটো শ্লোপ দিওঁ, চ' ট্ৰান্সফাৰ ডিৰেকশ্যনত যিটো শ্লোপ দিওঁ সেইটো কি বুলি কওঁ আমি? অপশ্যনত কি দিয়া আছে? গ্ৰেডিয়েণ্ট দিয়া আছে। চ' গ্ৰেডিয়েণ্টটো মানে কি? গ্ৰেডিয়েণ্ট মানে হ'ল আমাৰ এলং দ্য লেংথ যিটো আমি শ্লোপ দিওঁ, অ'কে, ডেট ইজ আৱাৰ গ্ৰেডিয়েণ্ট। অ'কে, চ' দিছ ইজ ইনকাৰেক্ট। চাব ড্ৰেইনেজ মানে কি? এনেকুৱা এটা লেয়াৰ যিটো লেয়াৰে কি কৰে, আমাৰ ড্ৰেইনেজটো ফেচিলেট কৰে, ৰাইট? চ' ডেট ইজ আৱাৰ চাব ড্ৰেইনেজ। চাব ড্ৰেইনেজ আমি কি বুলি কওঁ? চাব বেছ বুলি কওঁ বা গ্ৰেনুলাৰ বেছ বুলি কওঁ। অ'কে, মনত ৰাখিব, চাব ড্ৰেইনেজ লেয়াৰ কোনটো লেয়াৰক বুলি কওঁ? কোনটো লেয়াৰক কওঁ? গ্ৰেনুলাৰ সাব বেস। Okay, option C কি আছে? ক্যাম্বার। So camber is basically the transfer direction যেটো আমি slope provide কৰো, that is our camber. Okay, so option C is the correct answer. Crown to কি? camber road যেটো আমাৰ highest point থাকে, highest point connecting যেটো line হয়, that is our crown. Okay, coming to the next question. At the carved road, outer side of the road is increased than the inner side. So carved road কি করব আমি? If this is a carved road, so outer portion to কি করব আমি? raise করব with respect to inner portion, right? So this portion is raised with respect to inner portion. So this is called our super elevation বা banking of road. Okay, so option C is the correct answer. Subgrade মানে কি? Subgrade to হল আমার formation level, যেটো bottom থাকে, that is our subgrade formation level. বাকি shoulder to কি আমার সাইড মার্জিনস, রাস্তার সাইডত থাকিব মার্জিন। সো কিয় প্রোভাইড কৰোঁ আমি? ইমাৰ্জেঞ্চি ষ্টপিঙৰ বাবে, ইমাৰ্জেঞ্চি ষ্টপিং অফ ভেহিকলছৰ বাবে, অ'কে, বা ৰিপেয়াৰিং, ছাডেন ৰিপেয়াৰিঙৰ বাবে। যদি ভেহিকেল এটা যদি বেয়া হৈ যায় তেতিয়া কি কৰোঁ আমি? ছাইডত ষ্টপ কৰিব পাৰোঁ, ৰাইট? চ' হুইচ ইজ প্ৰভাইডেড ফৰ ইমাৰ্জেঞ্চি ষ্টপিং অফ দ্য ভেহিকলছ। অ'কে, নট কেৰিজৱে কি হয়? যিটো আমি ইফেক্টিভলি যদি ইউজ কৰোঁ মুভিং অফ ভেহিকলৰ বাবে, যিটো ডেট ইজ কল আৱাৰ কেৰিজ হয়। অ'কে, ডেট ইজ আৱাৰ কেৰিজৰ ছাইডত কি থাকে আমাৰ? শোল্ডাৰ। অ'কে, একদম ছাইডত থাকে মাৰ্জিনত, ডেট ইজ কল আৱাৰ শোল্ডাৰ। অ'কে, চ' অ'কে, বেংকিং অফ ৰ'ড আমি কিয় প্ৰভাইড কৰোঁ? যেতিয়া আমাৰ হৰাইজেণ্টেল কাৰ্ভ লওঁতে কি হ'ব? আমাৰ ভেহিকলত কি থাকিব? চেণ্ট্ৰিফিউগেল একশ্যনে ক্ৰিয়া কৰিব, ৰাইট? চেণ্ট্ৰিফিউগেল একশ্যনৰ বাবে কি কৰিব? ভেহিকলটোক আউটাৰ ডিৰেকশ্যনত পুছ কৰিব। অ'কে, চ' সেইবাবে কি কৰোঁ আমি? আউটাৰ ছাইডটো কি কৰোঁ? ৰেইজ কৰোঁ, যাতে আমাৰ চেণ্ট্ৰিফিউগেল একশ্যনটো কাউণ্টাৰেক্ট কৰিব পাৰে। অ'কে, চ' দ্য মষ্ট চুইটেবল মেটেৰিয়েল ফৰ হাইৱে এম্বেংকমেণ্ট। চ' মষ্ট চুইটেবল মেটেৰিয়েল কোনটো হয় যিটো আমি হাইৱে এম্বেংকমেণ্ট ইউজ কৰোঁ? অপশ্যন এত কি দিয়া আছে? গ্ৰেনুলাৰ ছইল। গ্ৰেনুলাৰ ছইল মানে হ'ল আমাৰ যেতিয়া গ্ৰেভেল চেণ্ড বা স্মল পৰিমাণৰ চিল থাকিব, ডেট ইজ কল আৱাৰ গ্ৰেনুলাৰ ছইল। গ্ৰেনুলাৰ ছইলত কি থাকে? আমাৰ ষ্ট্ৰেংথটো বেছিকৈ পাওঁ। বাকী অৰ্গেনিক ছইলত কি থাকে? অৰ্গেনিক ছইলত মানে অৰ্গেনিক ইম্পিউৰিটি কিছুমান থাকিব, অৰ্গেনিক কিছুমান যেনেকুৱা প্লাণ্টছৰ ৰেচিডু থাকিব পাৰে। চ' এইবিলাক বস্তুৰ বাবে কি হ'ব? কম্প্ৰেছিবিলিটি থাকিব আৰু ৱাটাৰ ৰিটাৰ্নিং কেপাচিটিও বেছি থাকিব। অ'কে, ডেট ইজ আৱাৰ অৰ্গেনিক ছইল। চ' অৰ্গেনিক ছইল আমি কেতিয়াও ইউজ নকৰোঁ। অ'কে, চিলটোতো কি থাকিব? ৱাটাৰ ৰিটেনশ্যন কেপাচিটি থাকিব। বাকী চিলটো কি কৰিব? কম্প্ৰেছিবল হ'ব, ৰাইট? চ' ক্লেত কি থাকিব? ক্লেত প্লাষ্টিচিটি বেছিকৈ থাকিব, ৰাইট? প্লাষ্টিচিটি বেছিকৈ থাকিব বা আমাৰ ৱাটাৰ ৰিটেনশ্যন থাকিব। চ' কাৰেক্ট আনচাৰ ইজ গ্ৰেনুলাৰ ছইল। চ' মষ্ট সুইটেবল মেটেৰিয়েল ফৰ হাইৱে এম্বেংকমেণ্ট ইজ গ্ৰেনুলাৰ ছইল। Okay, so when the bituminous surfacing is done on already existing blacktop road or over existing cement concrete road, the type of treatment to given. So type of treatment যেটো আমি existing road যেটো দিও, that is called our
টেক কোড ওকে অপশ্যন এত কি দিয়া আছে সিল কোড মানে সিল কোডটো হ'ল আমি টপমোষ্ট লেয়াৰ টপমোষ্ট ট্ৰিটমেণ্ট যেটো আমি protective layer হিসাবে দিও protective layer হিসাবে দিও ওকে that is our seal coat the protective layer হিসাবে যে seal coat that is our impervious layer মনে রাখিব that is our impervious layer but tech coat is tech coat is impervious protective layer to হল pervious okay মানে permeable হয় okay মনে রাখিব that is our permeable layer prime coat to আমি কিহত দিও ফার্স্ট ওয়ানত কি দিও আমি seal coat then we will give tech coat then we will give prime coat তা prime coat কি কৰে যেতিয়া আমাৰ কিছুমান পোর্স থাকিব যদি আমাৰ রোড সার্ফেসত যদি পোর্স থাকিলে কি কৰো আমি হে পোর্সখিনি কভার কৰিবৰ কাৰণে বা প্লগ কৰিবৰ বাবে ওকে ক্লগিং কৰাৰ বাবে কি কৰো আমি কি কৰো প্ৰাইম কোট দিও যে প্ৰাইম কোট দিলে আমাৰ কি হয় যেখিনি আমাৰ লুজ মেটেৰিয়েল আছে হে লুজ মেটেৰিয়েলখিনি আমি কি কৰিব পাৰে বন্ডেড কৰাত সহায় কৰে ওকে লুজ মেটেৰিয়েলখিনি বন্ডেড কৰাত সহায় কৰে লুজ এগ্ৰিগেটখিনি যে আছে সো দ্য কারেক্ট আনসার ইজ আওয়ার টেক কোট সো নেক্সট কোয়েশ্চন কি দিয়া আছে দ্য ডিজায়ারেবল লেংথ অফ ওভারটেকিং জোন এজ পার IRC রিকমেন্ডেশন সো ওভারটেকিং জোন মানে কি ওভারটেকিং জোন মানে যেতিয়া আমাৰ রোডত যেতিয়া আমি OSD প্রোভাইড কৰিব নোৱাৰো OSD মানে ওভারটেকিং সাইড ডিস্টেন্স যেটো আমাৰ সাইড ডিস্টেন্স মিনিমাম সাইড ডিস্টেন্স যেটো রিকোয়ার হয় সেফলি ওভারটেক কৰাৰ বাবে ভেহিকল এটা সো দ্যাট ইজ কল্ড ওভারটেকিং সাইড ডিস্টেন্স সো ওভারটেকিং সাইড ডিস্টেন্স যেতিয়া আমি দিব নোৱাৰো রোডত তেতিয়া আমি কি কৰিব লাগে ওভারটেকিংৰ বাবে ওভারটেকিং অপাৰেশ্যনৰ বাবে এক্সট্ৰাকে ওভারটেকিং জোন এটা দি দিও সো দ্যাট ইজ কল্ড ওভারটেকিং জোন ওকে এটা ডিজায়ারেবল লেংথ কিমান হয় 3 times the overtaking side distance মনত ৰাখিব so length of overtaking zone is equal to the 3 times of overtaking side distance stopping side distance is always stopping side distance মানে যেটো minimum distance required হয় for a driver to stop a vehicle safely okay মানে vehicle এটা stop কৰিবৰ বাবে যেখিনি minimum distance থাকিব লাগিব যেখিনি minimum side distance থাকিব লাগিব to stop a vehicle safely stop কৰাৰ বাবে ৰখাবৰ বাবে যেখিনি মিনিমাম ডিসটেন্স প্ৰয়োজন দ্যাট ইজ কল্ড আওয়ার স্টপিং সাইড ডিসটেন্স ভ্যালু কি হয় সদায় কি হয় ওভারটেকিং সাইড ডিসটেন্সকে কম হ'ব লাগিব কিয় কাৰণ ওভারটেকিং সাইড ডিসটেন্সত কি লাগে এক্সট্রা সাইড ডিসটেন্স লাগিব টু ওভারটেক দ্য another vehicles right but in this case stopping side distance কি কৰিব লাগে জাস্ট স্টপ কৰিব লাগে okay so option A is the correct answer reaction time of a driver reaction time মানে কি যেটো টাইম সো আমাৰ SSD কি থাকে SSD মানে স্টপিং সাইড ডিসটেন্স কি থাকিব leg distance plus braking distance right braking distance leg distance plus braking distance okay here SSD মানে leg distance plus braking distance এই leg distance মানে কি আমাৰ vehicle এটাই যেতিয়া reaction time যেখিনি distance travel কৰিব that is called our leg distance okay আৰু braking distance মানে কি vehicle এটাই braking অপাৰেশ্যনত যেখিনি distance travel কৰিব that is our braking distance এতিয়া reaction time মানে কি reaction time মানে হ'ল আমাৰ ড্ৰাইভাৰ এটাই কি কৰিলে ড্ৰাইভাৰ এটাই ড্ৰাইভ কৰি আছে vehicle ড্ৰাইভ কৰা অৱস্থাত ৰাস্তাৰ আগত কি দেখা পালে গাড়ীৰ আগত কি দেখা পালে এটা অবস্টাকল দেখা পালে ওকে এতিয়া এই অবস্টাকল যেটা দেখা পোৱাৰ লগে লগে অবস্টাকল দেখা পোৱাৰ মুহূৰ্তৰ পৰা ব্ৰেক এপ্লাই মুহূৰ্তলৈকে যিখিনি টাইম লৈছে দ্যাট ইজ কল্ড আওয়ার ৰিয়াকশন টাইম ওকে মানে অবস্টাকল দেখা পোৱাৰ লগে লগে আৰু ব্ৰেক এপ্লাইৰ মাজৰ যিখিনি ডিসটেন্স যিখিনি টাইম ইন্টাৰভেল দ্যাট ইজ কল্ড আওয়ার ৰিয়াকশন টাইম ওকে সো সেই ৰিয়াকশন টাইমত যিখিনি ডিসটেন্স ট্রাভেল কৰিব দ্যাট ইজ কল্ড আওয়ার লেগ ডিসটেন্স বাকি ব্ৰেক এপ্লাই কৰিলে ব্ৰেক এপ্লাই কৰাৰ পিছত তো লগতো গাড়ী ৰখি নাযায় সো যিমান ডিসটেন্স মুভ কৰিব ব্ৰেক এপ্লাই কৰাৰ পিছত that is called our braking distance okay and these two distance if we combine na then we will get SSD okay so here reaction time of a driver কি হ'ব increase with increase in speed যদি গাড়ীখনৰ স্পীড যদি বেছি হয় তেতিয়া হলে কি হ'ব ৰিয়াকশন টাইমটো কমি আহিব হয় না নহয় হয় ৰিয়াকশন টাইম কি হ'ব ড্ৰাইভাৰৰ বাবে decrease with increase in speed so গাড়ীখনৰ স্পীড যদি বেছি হয় ৰিয়াকশন টাইমটো কমি আহিব okay
ৰিয়েকশ্যন টাইম আৰু মেইনলি ডিপেণ্ড কৰে কি হয় গাড়ীৰ ড্ৰাইভাৰৰ কিহৰ ওপৰত ডিপেণ্ড কৰিব, মুডৰ ওপৰত ডিপেণ্ড কৰিব, ইম'শ্যন মুড এইবিলাকৰ ওপৰত ডিপেণ্ড কৰিব। অ'কে, চ' আমি IRC কি কৰিছে, IRC ডিজাইনৰ বাবে কি কৰে 2.5 লয়। অ'কে, ফৰ SSD কেলকুলেশ্যনৰ বাবে 2.5 চেণ্টিমিটাৰ 2.5 ছেকেণ্ড লওঁ আমি। অ'কে, আৰু OSDৰ বাবে কিমান লওঁ আমি, OSDৰ বাবে কিমান লওঁ 2 ছেকেণ্ড লওঁ ৰিয়েকশ্যন টাইম, মনত ৰাখিব। চ' if the stopping side distance is 20 meters, 60 meters, then the minimum stopping side distance for two-lane two-way traffic. So for two-lane two-way traffic, stopping side distance is equal to the minimum stopping side distance. Okay, so the answer is 60 meter. For one-way two-way traffic, it is double 2 into SSD. Okay, mনত ৰাখিব। So the effect of grade 1 shape overtaking side distance. So gradeৰ effect কেনেকুৱা overtaking side distance ওপৰত? To increase it one descending grades and to decrease it one ascending grade. মানে overtaking side distance increase কৰিব যদি আমি গ্ৰেডটো descending কৰোঁ আৰু decrease কৰিব যেতিয়া আমি ascending কৰোঁ। Okay, so this is our ascending কেনেকৈ ডিনোট কৰোঁ আমি n plus and this is n minus. Okay, so here so effect of grade কি হ'ব যদি আমি increase কৰিলে কি হ'ব আমাৰ ভেহিকলৰ কি থাকিব, ভেহিকলে কি কৰিব লাগিব বেছি ফাষ্ট মুভ কৰিব লাগিব to overtake this portion, right? To cross this portion vehicle has to move faster. Okay, আৰু যদি overtake কৰিব লগা হয় তেতিয়াহ'লে কি কৰিব লাগিব আৰু অলপ দূৰত যাব লাগিব। অ'কে, ফাষ্ট মুভ কৰিব লাগিব, দুটা ভেহিকলে জোৰেৰে মুভ কৰিব এইটো পৰ্চন ক্ৰছ কৰিবৰ বাবে, ৰাইট? চ' বেছি ডিষ্টেঞ্চ লাগিব মানে বেছি টাইম লাগিব। চ' ডেট ইজ কল আৱাৰ ascending গ্ৰেডিঙত কি থাকিব আমাৰ OSDটো বেছি হ'ব, মনত ৰাখিব OSDটো বেছি হ'ব, ৰাইট? বাকী ডিচেণ্ডিং গ্ৰেডিঙৰ কথা যদি কওঁ তেতিয়াহ'লে কি হ'ব, ডিচেণ্ডিং গ্ৰেডিঙত কি থাকিব ভেহিকলৰ কি কয় স্পীড কি হ'ব, বেছি হ'ব, অভিয়াছলি বেছি হ'ব। তো যিটো ভেহিকলক অভাৰটেক কৰিব সেই ভেহিকলটোৰো স্পীড বেছি হ'ব, তাৰমানে কি আমাৰ OSDও বেছি হ'ব। যদি স্পীড বেছি হয় মানে কি স্পীড নহয় মানে ভেলচিটি যদি বেছি হয় মানে আমাৰ OSDটো বেছি হ'ব। অ'কে, মানে বেছি ডিষ্টেঞ্চ মুভ কৰিব লাগিব অভাৰটেক কৰাৰ বাবে। অ'কে, ডেট ইজ কল আৱাৰ OSD উইল বি ইনক্ৰিজ। চ' টু ইনক্ৰিজ ইট ওৱান both descending and ascending gradient. So both ascending আৰু descending gradient কি হ'ব আমাৰ overtaking side distance ইনক্ৰিজ হ'ব। Okay, so option C is the correct answer. The ruling design speed on national highway in plain terrain as per IRC. So national highway প্লেন টেৰেনৰ বাবে কিমান আছিলে ৰুলিং ডিজাইন স্পীড? ৰুলিং ডিজাইন মানে কি? ৰুলিং ডিজাইন মানে ইট ইজ দ্য মেক্সিমাম ডিজাইন স্পীড, যিটো আমি ডিজাইনাৰে যিটো প্ৰভাইড কৰে ডেট ইজ আৱাৰ ৰুলিং ডিজাইন। অ'কে, চ' ডেট ইজ আৱাৰ 100 km/h 100 km/h ইজ দ্য ৰুলিং ডিজাইন স্পীড। অ'কে, আৰু তাৰ তলত আছে মিনিমাম ডিজাইন স্পীড মানে যেতিয়া ৰুলিং ডিজাইন প্ৰভাইড কৰিব নোৱাৰে তেতিয়াহ'লে মিনিমাম ডিজাইন প্ৰভাইড কৰে। অ'কে, চ' 120 হ'ল এক্সপ্ৰেছ ৱেৰ বাবে। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। So the terrain may be classified as rolling terrain if the closed slope of the land. So closed slope মানে কি বুজাইছে ইয়াতে? Closed slope মানে হ'ল আমাৰ কেম্বাৰ, মনত ৰাখিব কেম্বাৰ আৰু ক্ল'জ শ্লোপ ইজ দ্য চেম থিং। So the terrain may be classified as rolling terrain. So rolling terrain কেতিয়া কম up to 10% থাকিলে প্লেন বুলি ক'ম। অ'কে, between 10ৰ পৰা 25% that is our rolling. Between 25 to 16% that is on mountainous. More than 60% steep, very steep. So option B is the correct answer. Okay, so next question. The Zayakar committee which laid the foundation for modern road development in India was appointed. So Zayakar committee কেতিয়া appoint কৰা হৈছিল? That is on 1927. Okay, so আৰু এটা বস্তু চেণ্ট্ৰেল ৰোড ফাণ্ড কেতিয়া ফৰ্ম কৰা হৈছিল? চেণ্ট্ৰেল ৰোড ফাণ্ড 1928 আৰু ইণ্ডিয়ান ৰোড কংগ্ৰেছ 1934। অ'কে, আৰু এটা আছিল CRRI চেণ্ট্ৰেল ৰোড ৰিচাৰ্চ ইনষ্টিটিউট 1950। অ'কে, ফাৰ্ষ্ট 20-year প্লান ৰোড প্লান 1943 কি আছিলে? নাগপুৰ প্লান। So option is the A is the B is the correct answer. So Central Road Research Institute কাৰ ইনষ্ট্ৰাকশ্যনত বনোৱা হৈছিল? That is for Zayakar committee. So coming to the next question.
If B is the wheel track of a vehicle and H is the height of center of gravity above the road surface, then to avoid overturning and lateral skidding. So overturning and lateral skidding avoid koribar hobe amar jitu value to kiman rakhibo lage b by twice h value to kiman rakhibo lage, that is our greater than less than b2h also less than coefficient of friction. Okay, B is the correct answer. So এই ভ্যালুটো মনত ৰাখিব, এই ভ্যালুটো ডিৰাইভ কৰাৰ পিছতে আহে। সো যেতিয়া আমি ডিৰাইভ কৰিম, ডিৰাইভ কৰাৰ পিছত এই ভ্যালুটো আহিব। ওকে, সো মই ডিৰাইভ কৰিব যোৱা নাই, জাষ্ট ভ্যালুটো মনত ৰাখিলে হ'ল v by twice h। ওকে, আৰু এটা বস্তু কোএফিচিয়েন্ট অফ লেটাৰেল ফ্ৰিকশ্যনৰ ভ্যালু কিমান লওঁ আমি 0.15 মনত ৰাখিব। সাইন্টিফিকেল ৰেশিও মানে কি? Scientific ratio হল v square by gr. This value is called scientific ratio. The transition curve used in horizontal alignment of highway as per IRC recommendation. So transition curve, transition curve, ideal transition curve যেটো আমি highway use কৰো, that is called our spiral curve. Okay, cubic problem কি হতে use কৰো আমি যেতিয়া আমি কৰো, okay, valley curve use কৰো, okay, summit curve হয়, okay, vertical curve হয়, not summit curve, vertical curve হয়, valley curve. So valley curve কি use কৰো cubic curve वाला, আৰু কি use কৰো railway তো use কৰো cubic curve वाला. Okay, লেমনেস কাটটো বহুত difficult হয়, right? So option A is the correct answer. For design that length of transition curve should be taken, which is, so for design a length of transition curve কেনেকৈ লওঁ আমি based on allowable rate of change of centrifugal acceleration. So rate of change of centrifugal acceleration এটো ল'ব লাগে, বাকি আৰু rate of change of super elevation. So higher of these two, okay, higher of these two মনত ৰাখিব। The maximum design gradient for vertical profile of a road is maximum design মানে আমি ডিজাইনাৰে কিমান maximum gradient provide কৰিব vertical profile এৰ বাবে, that is called our ruling gradient, right? Ruling gradient is the maximum design gradient. So ruling gradient যদি কিবা কাৰণে যদি provide কৰিব নোৱাৰে, that is if it is not feasible, then we'll go for limiting gradient. Okay, আৰু exceptional gradient মানে হল limiting gradient কে ruling gradient কে বেছি gradient তো হল আমাৰ exceptional gradient. এটা minimum gradient তো কি কোনটো কও যেটো আমি drainage purpose এৰ বাবে provide কৰো, that is called our minimum gradient. Okay, it is very less. The percentage of compensation in gradient for ruling gradient of 4% and horizontal curve of radius 760 meter. So compensation of gradient কি আছিল? Compensation of gradient এর ফর্মুলাটা কি আছিল? 30 plus r upon r, আৰু এটো মিনিমাম, আৰু 75 বা r টো হল ম্যাক্সিমাম। সো এই দুটাৰ মিনিমাম তো কি বুলি কওঁ আমি গ্ৰেড কম্পেনসেশন বুলি কওঁ। এতিয়া গ্ৰেড কম্পেনসেশন কিয় দিব লাগে তা মনত ৰাখিব, গ্ৰেড কম্পেনসেশন মানে একাৰণে দিব লাগে যেতিয়া আমাৰ গ্ৰেডিয়েন্টটো বেছি হৈ যায়, তেতিয়া কি হয় আমাৰ ভেহিকলৰ পাৱাৰ বেছি ওয়েস্ট হ'ব, বেছি কি কৰিব পাৱাৰ কি কৰিব ই জেনাৰেট কৰিব। সো পাৱাৰ জেনাৰেট কৰাৰ বাবে কি হ'ব, সো আমাৰ এফিচিয়েন্সিটো কমি আহিব, ৰাইট? তাৰ মানে আমাৰ ফ্লুইডটো বেছিকৈ খাব, ৰাইট? সো সেইভাবে আমি কি কৰোঁ, আমি যিমান পাৰোঁ গ্ৰেডিয়েন্টটো কম কৰিব ট্ৰাই কৰোঁ। এতিয়া আমি যিমান পাৰোঁ গ্ৰেডিয়েন্টটো কম কৰিব ট্ৰাই কৰোঁ। এতিয়া কিমান কম, মিনিমাম 4%, 4%তকৈ কেতিয়া তলত আহিব নিদিওঁ আমি, মনত ৰাখিব আমাৰ গ্ৰেডিয়েন্টটো সদায় 4%তকৈ তলত আহিব কেতিয়াও নিদিওঁ আমি, ইট ইজ আ লিমিটিং গ্ৰেডিয়েন্ট 4%। সো এটা গ্ৰেড কম্পেনসেশন কেতিয়া দিওঁ, যেতিয়া 4%তকৈ বেছি হয় এজ পাৰ IRC আমি কি কৰোঁ কম্পেনসেট কৰোঁ, মানে ৰিডিউচ কৰোঁ গ্ৰেডটো। এতিয়া এই ভ্যালুটো কেনেকৈ ক্যালকুলেট কৰিম, সো 30 plus r মানে 30 plus 760 upon 760, right? So that is our 790 upon 760. So এই ভ্যালুটো কিমান আহিব 1 point something কিবা এটা আহিব, হয়? সো 1 point something কিবা এটা পার্সেন্ট আহিব। এতে চাওক কোৱেশ্চনটোত চাওক, যেহেতু আমাৰ গ্ৰেডিয়েন্টৰ ভ্যালু দিয়া আছে 4%, এটা আমি জানো যে মিনিমাম 4% দিবই লাগিব। তেতিয়া যদি আমি গ্ৰেডিয়েন্ট যদি 1% কমাই দিওঁ তা IRC মতে কি হ'ব, ইনকাৰেক্ট হৈ যাব। আমাৰ মিনিমাম 4% দিবই লাগিব, সো ক্যালকুলেশন কৰাৰ দৰকাৰ নাই। সো আনসার 4% will be the, so here no compensation is required. So D is the correct answer. মনত ৰাখিব 4% is minimum, which is the limiting gradient. Okay, it is the limiting, 4% দিবই লাগিব মানে। তে যদি 4% কে বেছি হয়, সাপোজ 5% যদি হল হয়, তেতিয়াহ'লে কি কৰিলোঁ আমি, তেতিয়া আমি কমাই দিলোঁ হয়, বুজি পাইছে? Coming to the next question, if ruling gradient is 1 in 20, then there is a horizontal curve of radius 76 meter, then the compensated grade should be, so এইটো question চাওক 1 in 20 দিয়া আছে, 1 in 20 মানে 5%, right? So 5% gradient দিয়া আছে, আমি কি কৰিব লাগিব
কম্পেনচেটেড গ্ৰেডিয়েণ্ট ওলাব লাগে কি দি আছে আৰু ৰেডিয়াছ দি আছে 760 মিটাৰ তো এইটো ক্ষেত্ৰত কি হ'ব আমাৰ কম্পেনচেশ্যন দিব লাগিব কাৰণ 5% আছে 4%তকৈ বেছি আছে ৰাইট so we have to go for compensation so formula is 30 plus r upon r it is a minimum okay 30 plus r 760 so 76 upon 76 so যদি divide কৰো কিমান আহিব 106 right so if I calculate then we will get how much we will get so যদি ক্যালকুলেট কৰো 1 point something কিবা আহিব 1 point something so 1 point something আহিব মানে কি 1% কি কৰিব লাগিব কমাব লাগিব so 1% কমাব লাগিব right so 1 in 50 মানে 5% আছিল লিমিটিং ৰুলিং গ্ৰেডিয়েন্ট কিমান আছিল 5% এতিয়া 1% কি কৰিব লাগিব কম্পেনসেট কৰিব লাগিব বা ৰিডিউস কৰিব লাগিব that is our 4% so 4% is the correct answer the camber of road should be approximately equal to so camber of road যেটো আমি camber of road should be approximately equal to 2 times the longitudinal gradient মানে যেটো length out along the length যেটো provide কৰো that is our 2 times so longitudinal gradient কি মান হ'ব লাগিব 2 times বেছি হ'ব লাগিব right 2 times the longitudinal gradient so approximately equal to 2 times কারণ যদি longitudinal gradient কে যদি বেছি নহয় তাহলে কি হ'ব আমাৰ যেখানে এক্সেস ৰেইনটাৰ আছে সেখানে কি নহব ড্রেন অফ নহব রাইট সো এইভাবে কি কৰো আমি 2 টাইমস বঢ়াই দিও longitudinal duration যেটো স্লোপ দিয়া আছে সেই স্লোপতকে 2 টাইম বঢ়াই দিও ওকে which of the following shapes is preferred in valley curve so valley curve কি shape দিও আমি that is our cubic parabola okay so the value of ruling gradient valley curve right valley curve summit curve ভাবে কি কৰো আমি simple circular arc দিও হয় দিব simple circular arc it is a simple curve the value of ruling gradient in plane as per IRC recommendation ruling gradient value kiman in plane as per IRC recommendation that is our 130 right so planar bhabe 130 aru rolling or bhabe 120 1 in 20 okay so 1 in 30 mon rakhibo 3.3% coming to the next question the formation width of a double lane national highway in embankment is so formation width of a double lane national highway double lane national highway bhabe kiman 12 meter rakho right so that is our 12 meter or more okay B is the correct answer so which of the following was the first major highway development plan in India so first major development plan that is our Bombay Nagpur Lucknow so option B is the correct answer 1943 pora 1963 mone rakhibo 1943 this is 20 year road plan ki road pattern ki asil star and grid pattern mone rakhibo star and grid pattern then come Bombay plan okay Bombay plan 1961 আহিছিলে 1961 দুই বছৰ আগতে কি হৈছিলে কাৰণ নাগপুৰ প্লান ৰোড প্লান যেটো ডিজাইন কৰা হৈছিল সেই প্লানটো আমাৰ 1961 তে কি হৈছিল আমাৰ কমপ্লিট হৈছিল সো হেভাবে কি কিটাৰ পৰা এফেক্ট হৈছিল Bombay plan 1961 পৰা 1981 okay then 19 Lucknow plan লাষ্টত আহিছিল 1981 পৰা 2001 coming to the next question maximum safe speed on roads depends on the maximum safe speed কি ওপৰত ডিপেন্ড কৰিব side distance obviously side distance যদি side distance বেছি হয় যেতিয়া safe speed মানে maximum যিমান স্পিড হ'ব সিমান কি হ'ব side distance বেছি ৰাখিব লাগিব ৰাইট যদি ফাষ্ট মুভিং ভেহিকলৰ বাবে side distance বেছি লাগিব ওকে সো এইটো ডিপেন্ড কৰিব টাইপ অফ road surface obviously ডিপেন্ড কৰিব যদি ৰাফ হয় ফ্ৰিকশন কম হ'ব ৰাইট so type of highway obviously national highway by express highway babe ki hobo speed to kam beshi hobo right so option D is the correct answer in case of summit curve the deviation angle will be maximum deviation angle mane jetia one this angle so this angle is the external angle right so this angle the deviation angle deviate kiman angle deviate kore eta gradient pra onto gradient loy that is called our deviation angle in which case the deviation angle will be maximum so this is our plus n and this is our minus n so ami janu je deviation angle mane ki deviation angle is equal to the n1 minus n2 right so it is the algebraic sum so n1 mane ki to ami jodi calculate koru kiman aibo n1 so this is our minus right so n minus n so that is all so n1 plus n2 so in this case we will get maximum deviation angle so okay jeti ascending gradient hai descending gradient meet kore then we got maximum deviation angle mon rakhibo so option
B is the correct answer. If an ascending gradient of 1 in 50 meters, descending gradient of Iman, the length of summit curve for stopping side distance Iman will be. So কি দিয়া আছে ascending gradient 1 in 50 and descending gradient Iman. So যদি আমি সাম উলাও যদি deviation উলাও তা কিমান হইব 1 in 50 1 in 50 plus 1 in 50, right? So we will get 1 in 25, right? 1 in 25. So the length of summit curve for stopping side distance of 80 meter. So length of summit curve formula কি আছিল? That is our first of all যদি আমার length of summit curve যদি SHD কে কম হয়, SHD কম হ'ব পাৰে বা length of summit curve আমার SHD কে বেশি হ'ব পাৰে, right? আমি ধৰিলাম যে ফার্স্ট অফ অল আমি ধৰিলাম যে SHD কে বেশি হয়। তে SHD কে যদি বেশি হয় ফর্মুলাটা আছিল কি আছিল 25 sorry not 25 2s minus 4.4 upon n. So here the value 2 into s এর value কিমান দি আছে side distance value কিমান দি আছে 80 meter, right? So 80 meter minus 4.4 upon n এর value কিমান দি আছে that is our deviation angle কিমান দি আছে deviation কিমান দি আছে 1 in 15, right? 1 in 15 মানে 0.004. So যদি ক্যালকুলেট কৰো কিমান value কিমান আইব 2 into 80 কিমান হয় 160 পাম 160 আৰু 4.4 upon 0.04. So 160 1 on 0. So we'll get 0.5. So 50 পাম আমি, right? So option দিয়া আছে 50 যেহেতু নাই ওসে ওসে ভ্যালু কিমান 60 দিয়া আছে। So 60 meter is the correct answer. Okay, আৰু যদি length of SSD is greater than SSD, length of vertical curve যদি আমার length of vertical curve যদি SSD কে বেশি হয় তাহলে ফর্মুলাটা কি আছিল মনে রাখিব ns square 4.4. okay, coming to the next question, highway facilities are designed for the highway facility কেনাকে ডিজাইন করো কি উপর বেসিস করি that is our 30th highest hourly volume 30th highest hourly volume. okay, এটো উপর বেস করি আমি ডিজাইন করব। okay, so 30th highest hourly volume কিমান vehicle আছে considering to that we design highway facilities. okay, so peak hourly volume কেউ ডিজাইন করব peak hourly volume যদি লয় তাহলে আমার কি হবে আমার কোস্টও বেশি হয়ে যাব এফিসিয়েন্সিটো বহুত কমি আইব, রাইট? ওভার কনজারভেটিভ হয়ে যাব। okay, so option C is the correct answer. Select the correct statement. Traffic volume should always be more than traffic capacity. Traffic volume তো কি হয় traffic capacity কি হয় traffic volume মানে কি at a given time এটা সেকশন পার হওয়া কিমান vehicle পার কৰিছে। okay, that is called our traffic volume. The traffic capacity মানে কি at a given time এটা রিজনত কিমান vehicle থাকিব পাৰে কিমান vehicle ৰাখিব পাৰে that is called our traffic capacity. so traffic capacity মানে maximum কিমান vehicle থাকিব পাৰে কিমান maximum vehicle run কৰিব পাৰে এটা section that is called our traffic capacity. is a traffic volume কি হ'ব লাগিব obviously traffic capacity কে traffic volume তো কি হ'ব লাগিব less than হ'ব লাগিব, right? নহলে তো over congestion হৈ যাব right? okay, so the option B is the correct answer. Traffic capacity should always be more than traffic volume. আর একটা কথা অপশন স্পোর্ট স্পিড মানে কি স্পোর্ট স্পিড পার হল এটা সাডেন টাইম মানে এটা ইনষ্টেণ্টেনিয়াছ টাইমত কি হয় ভেহিকেলৰ স্পীডটো কি বুলি কওঁ আমি স্পোর্ট স্পিড বুলি কওঁ। coming to the next question, the length of the vehicle affects length of the vehicle কিহৰ ওপৰত এফেক্ট কৰিব width of traffic lanes length of vehicle this is our width of traffic width of length, right? so length of the vehicle it will not affect the width of the traffic lane, right? so this is incorrect option. extra width of pavement and minimum turning radius যদি length যদি বেশি হয় তেতিয়াহ'লে কি হ'ব যেটা টার্নিং লওয়াতে অসুবিধা হ'ব না অসুবিধা হ'ব যদি আমার কার্ভটো শার্প বেশি হয় হলে টার্নিং লওয়াতে অসুবিধা হ'ব যদি আমার ভেহিকেলটো কি হয় লেংথ বেশি হয় ভেহিকেলটো তো তার মানে কি মিনিমাম টার্নিং রেডিয়াস মিনিমাম রেডিয়াসটো কম হ'ব লাগিব। ওকে, তাৰ ওপৰত ডিপেণ্ড কৰিব আৰু এক্সট্ৰা উইথ অফ পেভমেণ্ট মানে উইথ অফ পেভমেণ্ট যিমান বেছি হ'ব সিমান আমি অভাৰ লেংথ ছাইডৰ ভেহিকেল কি কৰিব ভালকৈ কি কৰিব পাৰিব টাৰ্ণিং ল'ব পাৰিব, ৰাইট? চ' ইজিলি কি কৰিব টাৰ্ণ ল'ব পাৰিব। ডেট ইজ কল আৱাৰ এক্সট্ৰা উইথ অফ পেভমেণ্ট এণ্ড মিনিমাম টাৰ্ণিং ৰেডিয়াছৰ ওপৰত কি কৰিব এফেক্ট কৰিব। ওকে, উইথ অফ শোল্ডাৰ এণ্ড পাৰ্কিং ফেচিলিটি উইথ অফ শোল্ডাৰৰ ওপৰত ডিপেণ্ড নকৰে কাৰণ লেংথৰ একো ডিপেণ্ড নকৰে, কিন্তু উইথত ডিপেণ্ড কৰিব।
width of a vehicle will affect the width of shoulder and parking facility. Okay, clearance to provide under structures as over bridges, under bridges. So if nobody was to height lower open koribo, it will affect height of the vehicle. So coming to the next question, as per IRC recommendations, the maximum limit of super elevation for mixed traffic in plant train. So maximum limit for super elevation for plant train kiman asile 7% asile, right? So option B is the correct answer. Not rakhibo 7% is the correct answer. Aru ki asile mountainous or kiman asile 10%. Coming to the next question, for the design of super elevation for mixed traffic condition, the speed is reduced. So আমি যেতিয়া super elevation design কৰো mixed traffic এর বাবে, তে আমি কি আমার যেটো speed আছে vehicle সেই speed তো আমি কি করো 75% ধৰি লও, 75% লও, right? So 75% লও মানে কি আমার speed তো কিমান কমা হৈছে, that is what 25%. Okay, coming to the next question, on a horizontal curve, if the pavement is kept horizontal across the alignment, then the pressure on the outer wheels. So horizontal curve যদি আমি মানে কোশ্চেন কি কৈছে, যদি হরাইজন্টাল কার্ভ ইফ দ্য পেভমেন্ট ইজ কেপ্ট হরাইজন্টাল, তার মানে কি, তার মানে হরাইজন্টাল কার্ভত কি করা হয়েছে, আমার সুপার এলিভেশন প্রোভাইড করা হওয়া নাই। দ্য সুপার এলিভেশন যদি প্ৰভাইড কৰা নহয় তেতিয়াহ'লে কি হ'ব, আমাৰ গাড়ী যেতিয়া গাড়ী এখনে কাৰ্ভ এটা লওঁতে কি হ'ব, আমাৰ চাইণ্টিফিক লেকশ্যনটো কি হ'ব, আউটাৰ ডিৰেকশ্যনত লাগে, ৰাইট, ৰেডিয়েটলি। চ' ৰেডিয়েলি আউটাৰ ডিৰেকশ্যনত লাগিব, তাৰ মানে কি আমাৰ আউটাৰ যিটো টায়াৰ আছে, আউটাৰ টায়াৰত কি হ'ব, বেছিকৈ প্ৰেছাৰ পৰিব, ৰাইট? চ' মোৰ প্ৰেছাৰ, so the pressure on the outer wheels will be more than the pressure on the inner wheels, obviously. Coming to the next question, for a constant value of coefficient of lateral friction, the value of required super elevation. So constant value of value of super elevation ki keneke depend koribo, keneke increase koribo, effect keneke koribo, that is what the formula is no a e plus f v square upon 2gf, right? So here E hall our lateral friction, right? Sorry, E hall our super elevation, E F hall our lateral friction. Lateral friction value kiman 0.15. Okay, so here V square. So যদি velocity যদি বঢ়াও তাহলে কি হ'ব, আমাৰ E to F to বাঢ়িব, sorry E to বাঢ়িব, আৰু যদি 2gr হ'ব, 2gr. সো যদি ৰেডিয়াছ কমাই দিওঁ তেতিয়াহ'লে এফৰ ভেলু কিমান হ'ব, এই ভেলু কিমান বাঢ়িব, তাৰ মানে কি ডিক্ৰিজ ইন বোথ স্পীড, ইনক্ৰিজ ইন বোথ স্পীড এণ্ড ৰেডিয়াছ, ইনক্ৰিজ ইন স্পীড এণ্ড ডিক্ৰিজ উইথ ৰেডিয়াছ অফ কাৰ্ভ. সো সি ইজ দ্য কাৰেক্ট আনসার. Okay, to calculate the minimum value of ruling radius of horizontal curve in planes, the design speed is given by, so ruling radius মানে ruling radius minimum value of ruling radius. So ruling speed কিমান আছিল 100, right? আৰু minimum gradient বাবে কিমান আছিল 80, right? Difference কিমান আছে 20. So design speed কিমান লও আমি, that is 20 km/h. So minimum value of ruling radius of horizontal curve প্লেনত কি করব আমি, ডিজাইন স্পিড কিমান ল'ব লাগে 20 km/h. minimum thickness of the base of a flexible pavement. So minimum thickness of a base of a flexible pavement, base layer যে আছে, base layer or minimum thickness কিমান ল'ব লাগে, that is our 20 পৰা 30 cm. Okay, so option C is the correct answer. Design of highway কিহৰ ওপৰত বেছ কৰে, এক্সিলত লাগিব, এক্সিল স্প্ৰিঙো মেটাৰ কৰে, হুইল বেচেছো আমি কনসিডারেশনত লওঁ. So option D is the correct answer. For water bound macadam, the camber should be, water bound macadam camber কিমান লাগে 1/33 to 1/40. Okay, so 1/33 to 1/40, that is our 2.5 পৰা 3% around. Okay, আৰু বিটুমিনাছৰ বাবে কিমান লওঁ 1/40 to 1/50. Coming to the next question, the absolute minimum radius of car for safe operation for speed of iman. So absolute minimum radius কিমান লাগে যদি আমাৰ সেফ অপাৰেশন, যদি কাৰ এটা সেফ অপাৰেশন কৰিব লগা হয়, সেফ এটা তেতিয়া মিনিমাম ৰেডিয়াছ কিমান লাগিব. সো ফৰ্মুলাটা আছিলে, that is our r is equal to কিমান আছিল, r is equal to v square ge plus f, gf মনত ৰাখিব vgf. Okay, so যদি ভ্যালু পুট কৰো, that is our 100 110 স্কয়ার কৰো 9.8, ক্যালকুলেট কৰাৰ পিছত কিমান আহিব
এতিয়া ইৰ ভেলু কিমান ল'ম, ইৰ ভেলুটো আমি এইটো ক্ষেত্ৰত আমি 0.07 ল'ম। অ'কে, ৰুলিং গ্ৰেডিয়েণ্ট কনচিডাৰ কৰিম প্লাছ এফ হ'ল 0.01। চ' কেলকুলেট কৰাৰ পিছত ভেলু আহিব কিমান 440 এৰাউণ্ড আহিব চাগে, 440 এৰাউণ্ড কেলকুলেট কৰিব পাৰে, কৰি চাব পাৰে। দ্য এটাইনমেণ্ট অফ ছুপাৰ এলিভেশ্যন বাই ৰ'টেশ্যন অফ পেভমেণ্ট এবাউট দ্য ইনাৰ এজ অফ দ্য পেভমেণ্ট। চ' দ্য এটাইনমেণ্ট অফ ছুপাৰ এলিভেশ্যন বাই ৰ'টেশ্যন অফ পেভমেণ্ট এবাউট দ্য ইনাৰ এজ। চ' যেতিয়া আমি ছুপাৰ এলিভেশ্যন কেনেকৈ এটেণ্ড কৰিব পাৰোঁ, কেনেকৈ পাওঁ আমি, দুটা মেথড আছে। এটা হ'ল আমাৰ ক্ৰাউনটো কি কৰোঁ, শ্বিফ্ট কৰোঁ। ফাৰ্ষ্ট অফ অল আমি ক্ৰাউন কি কৰোঁ, এইটো ক্ৰাউন হয়। চ' ক্ৰাউনটো কি কৰোঁ, ফাৰ্ষ্টত শ্বিফ্ট কৰোঁ। এনেকৈ শ্বিফ্ট কৰি আমি কি পাওঁ, ছুপাৰ এলিভেশ্যন পাওঁ, ৰাইট। চ' এই ছুপাৰ এলিভেশ্যনটো আৰু এটা মেথড দি পাওঁ, ডেট ইজ আৱাৰ ৰ'টেশ্যন অফ পেভমেণ্ট। যদি আমি rotate কৰো about the inner edge of the pavement. Okay, so কি যদি inner edge of the pavement or pavement দি rotation কৰি যদি আমি super elevation attain কৰো, এটা কি হয়, preferable in steep terrain, results in balancing the earthwork, avoid the drainage, does not change the vertical. So avoid the drainage problem in flat terrain. So যদি rotation of pavement কৰো about the inner edge, এটা কি হ'ব, আমাৰ ড্ৰেনেজৰ ফেচিলিটি দিব। ওকে, অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ। সিলেক্ট দ্য কাৰেক্ট স্টেটমেন্ট। Psychological extra widening depends on the number of traffic lanes. Mechanical extra widening depends on the speed of vehicle. Extra widening আমি provide কৰিব লগা হয় কেতিয়াবা, ৰাইট। extra widening কিয় provide কৰিব লগা হয়, তাৰমানে যেতিয়া আমাৰ দুটা কাৰণ provide কৰোঁ, এটা হ'ল অফ ট্ৰেকিং, মানে ভেহিকল যাতে অফ ট্ৰেকিং নহয়, আৰু এটা আছিলে মেকানিকেল এক্সট্ৰা ৱাইডেনিং। মেকানিকেলটো হ'ল অফ ট্ৰেকিঙৰ বাবে, আৰু সাইকোলজিকেল এক্সট্ৰা ৱাইডেনিং মানে কি, যেতিয়া আমাৰ ভেহিকলে যেতিয়া হৰাইজণ্টেল কাৰ্ভ ল'ব, তেতিয়া কি হয়, ভেহিকল প্ৰত্যেকটো ড্ৰাইভাৰৰ এটা কি থাকে, এটা সাইকোলজি থাকে যে যেতিয়া আমি যেতিয়া ই হৰাইজণ্টেল কাৰ্ভ ল'ব, তেতিয়া কি কৰিব, ইয়াৰ এটা মানে মেণ্টেল এটা কি থাকে, কনচিডাৰেশ্যন থাকে যে ই আগৰ গাড়ীখনৰ লগত কি হয়, এটা মেইনটেইন কৰে, ছাইড ডিষ্টেঞ্চ মেইনটেইন কৰিব লগা হয়। চ' কাৰ্ভত কি হয়, আমাৰ বেছিকৈ মেইনটেইন কৰে, মানে বেছিকৈ ছাইড ডিষ্টেঞ্চ মেইনটেইন কৰিব লগা হয় when the vehicle is on the curve. চ' কাৰ্ভ যেতিয়া পাছ কৰাৰ সময়ত কি কৰে, বেছিকৈ ছাইড ডিষ্টেঞ্চ মেইনটেইন কৰিব লগা হয়। অ'কে, চ' সেই সাইকোলজিকেল এফেক্টৰ বাবে কি হয়, আমি এটা ৱাইডেনিং ল'ব লাগে। এটা ৱাইডেনিং সেইবাবে যিটো লওঁ, ডেট ইজ কল আৱাৰ সাইকোলজিকেল এক্সট্ৰা ৱাইডেনিং। এতিয়া সাইকোলজিকেল এক্সট্ৰা ৱাইডেনিঙৰ ফৰ্মুলা কি আছিল, এটা আছিল NL স্কোৱাৰ আপন টইছ আৰ, ডেট ইজ আৱাৰ মেকানিকেল এক্সট্ৰা ৱাইডেনিং, তাৰমানে অফ ট্ৰেকিঙৰ বাবে যিটো লওঁ আমি। অ'কে, চ' আৰু এটা আছিলে আমাৰ সাইকোলজিকেল এক্সট্ৰা ৱাইডেনিং, ডেট ইজ কল আৱাৰ সাইকোলজিকেল, আৰু ডেট ইজ কল আৱাৰ মেকানিকেল। অ'কে, চ' WPSৰ বাবে কি আছিলে, V আপন 95, so not 95, 9.5 into R, 9.5 under root of R. So here as you can see here, WPS কিহৰ ওপৰত ডিপেণ্ড কৰে, V আৰু R ৰ ওপৰত, আৰু মেকানিকেল কিহৰ ওপৰত ডিপেণ্ড কৰে, লেংথৰ ওপৰত আৰু ৰেডিয়াছৰ ওপৰত, আৰু নাম্বাৰ অফ ভেহিকলছৰ ওপৰত। অ'কে, চ' সাইকোলজিকেল এক্সট্ৰা ৱাইডেনিং ডিপেণ্ডছ অন দ্য লেংথ, সাইকোলজিকেল ডিপেণ্ড নকৰে হুইল বেছত। সাইকোলজিকেল এক্সট্ৰা ৱাইডেনিং ডিপেণ্ডছ অন দ্য স্পীড অফ দ্য ভেহিকল ডিপেণ্ড কৰে। অ'কে, চ' সাইকোলজিকেল এক্সট্ৰা ৱাইডেনিং ডিপেণ্ডছ অন দ্য নাম্বাৰ অফ লেনৰ লগত ডিপেণ্ড নকৰে। চ' মেক্সিমাম এক্সট্ৰা ৱাইডেনিং ডিপেণ্ডছ অন দ্য স্পীড অফ ভেহিকল ডিপেণ্ড নকৰে, ৰাইট। NL স্কোৱাৰ আপন টইছ আৰ আছিলে ন, NL স্কোৱাৰ আপন টইছ আৰ। চ' ডি ইজ দ্য কাৰেক্ট আনচাৰ। দ্য মেক্সিমাম উইথ অফ এ ভেহিকল এজ ৰিকমেণ্ডেড। চ' মেক্সিমাম উইথ কিমান হয় ভেহিকলৰ, ইট ইজ আৱাৰ 2.44 মিটাৰ। জাষ্ট কৈছিলোঁ মই 2.44 মিটাৰ, ৰাইট। নৰ্মেলি দ্য লিমিটিং ভেলু অফ কাণ্ট। চ' কাণ্ট মানে কি, আমাৰ ছুপাৰ এলিভেশ্যন। এতিয়া আমি ৰেলৱে ট্ৰেকত প্ৰভাইড কৰোঁ, নৰ্মেলি তাক কি বুলি কওঁ, কেণ্ট বুলি কওঁ। এতিয়া কাণ্টৰ ছুপাৰ এলিভেশ্যন কিমান হয়, G/10, হোৱাৰ G ইজ দ্য গেজ লেংথ। অ'কে, ছুপাৰ এলিভেশ্যন ইজ প্ৰভাইডেড, ক'ত প্ৰভাইড কৰোঁ, অন এ ষ্ট্ৰেট ৰোড, অন এ কাৰ্ভ। চ' অন এ কাৰ্ভত প্ৰভাইড কৰোঁ, ৰাইট। চ' ডায়েগ্ৰাম হুইচ shows the approximate path of vehicles and pedestrians involved in accident. চ' এক্সিডেণ্টত ইনভল্ভ কৰা কিছুমান ডায়েগ্ৰাম, সেইটো কি বুলি কওঁ আমি, কলিজন ডায়েগ্ৰাম, ৰাইট, কলিজন ডায়েগ্ৰাম। চ' উইথ ইনক্ৰিজ ইন স্পীড অফ দ্য ট্ৰেফিক ষ্ট্ৰীম, দ্য মিনিমাম স্পেচিং অফ ভেহিকলছ। যদি ট্ৰেফিক ষ্ট্ৰীমৰ যদি স্পীড বঢ়াই দিলে কি হ'ব, ভলিউম মানে ট্ৰেফিক ডেঞ্চিটিৰ স্পীড যদি বঢ়াব, তেতিয়া কি হ'ব, স্পেচিং কিমান হ'ব, যেতিয়া স্পীড বাঢ়িব ন, স্পীড বাঢ়িলে কি হ'ব, প্ৰত্যেকটো গাড়ীয়ে কি কৰিব, এটা ডিষ্টেঞ্চ মেইনটেইন কৰি ৰাখিব, মানে in between the vehicles they will maintain a distance. So this spacing will be higher if the vehicle are moving in the fast move. Okay,
if they are moving if they are moving in high velocity na, then this spacing will be higher. Why? Because they will have the tendency to maintain higher speed when they are in high speed. Okay, so the high speed move koribo na, tetia ki koribo spacing to bari aibo. Okay, so যদি স্পীড বঢ়াও তেতিয়াহ'লে স্পেচিং কি হ'ব, বেছি হ'ব। হুইচ অফ দ্য ফলোইং ইজ নন এজ আ ডিজাইন কেপাচিটি। ডিজাইন কেপাচিটি কোনটো ডিজাইন কেপাচিটি বুলি কওঁ? ডেট ইজ আৱাৰ বেচিক কেপাচিটি। অ'কে, বেচিক কেপাচিটি ইজ কল্ড আৱাৰ ডিজাইন কেপাচিটি। থিওৰিটিকেল কেপাচিটি হুইচ ইজ নট প্ৰেক্টিকেল, sorry, not basic capacity, practical capacity. Okay, practical capacity is the design capacity. যেতিয়া আমি ডিজাইন কৰোঁ, যেতিয়া আমি ট্ৰেফিক কেপাচিটি লওঁ, সেইটো কি বুলি কওঁ? প্ৰেক্টিকেল কেপাচিটি বুলি কওঁ। So if the average center to center spacing of vehicles is 20 meters, then the basic capacity of a traffic lane at a speed of 50 km/h. তো এটা ফৰ্মুলা আছিলে, যদি চেণ্টাৰ স্পেচিং দিয়া থাকে এছ, চ' ফৰ্মুলাটো কি আছিল? QB is equal to 1000 into V upon S. Here V is the velocity. Okay, যদি ক্যালকুলেট কৰোঁ কিমান পাম? 1000 into V কিমান দিয়া আছে? 50 upon S speed 20, right? So যদি ক্যালকুলেট কৰা যায় কিমান পাম? ইউজুৱেলি কেনসেল হ'ল, থাকিল 5, so 25. So option C is the correct answer. So 2500 vehicles per hour. With increase in speed of the traffic stream, the maximum capacity of the lane. So যদি স্পীড বঢ়াই দিওঁ তেতিয়াহ'লে মেক্সিমাম কেপাচিটি কি হ'ব? চ' মেক্সিমাম কেপাচিটি ফাৰ্ষ্ট ইনক্ৰিজ কৰিব, দেন ডিক্ৰিজ কৰিব। অ'কে, ফাৰ্ষ্ট অফ অল যদি স্পীড অফ ট্ৰেফিক ষ্টেম যদি বঢ়াই দিলে কি হ'ব? ট্ৰেফিক ষ্টেম যদি বঢ়াওঁ তেতিয়াহ'লে ফাৰ্ষ্ট ইনক্ৰিজ কৰিব, ৰাইট? মেক্সিমাম কেপাচিটিটো বাঢ়িব, দেন আফটাৰ ডিক্ৰিজিং মেক্সিমাম কেপাচিটি অফ দ্য লেন। ফাৰ্ষ্ট ইনক্ৰিজ কৰিব, যদি স্পীড বঢ়ালে কি হ'ব? ফাৰ্ষ্ট কেছত কি হ'ব? আমাৰ বেছিকৈ ভেহিকেল কি মুভ কৰিব পাৰিব, ৰাইট? যিহেতু আমাৰ বেছি ফাষ্টত ভেহিকেল মুভ কৰি আছে, তাৰমানে কি বেছি সোনকালে কি হৈ আছে? ৰাস্তাটো খালী হৈ আছে, হয়নে নহয়? কিন্তু এটা সময়ত কি হ'ব? যেতিয়া অপটিমাম স্পীড পাব তেতিয়া কি হ'ব? তেতিয়া কি হ'ব? ভেলুটো কি হৈ যাব? তেতিয়া মেক্সিমাম কেপাচিটিটো কমি আহিব। অ'কে, চ' দ্য ফাৰ্ষ্ট ইনক্ৰিজ and then decrease after reaching a maximum value at optimum speed. So option C is the correct answer. Okay, coming to the next question, equivalent factor for passenger car unit for passenger car as per IRC. So passenger car unit to hol eta unit hoy jitu ami represent koru to represent the effect of vehicles to the traffic. মানে ভেহিকেল এটাই কেনেকৈ এফেক্ট কৰে ট্ৰেফিকত, বেলেগ ভেহিকেলে। চ' কাৰ লগত কম্পেয়াৰ কৰোঁ? পেচেঞ্জাৰ কাৰৰ লগত। চ' কুৱেশ্যনত কি হৈছে? পেচেঞ্জাৰ কাৰৰ ইউনিটে সুধিছে। চ' পেচেঞ্জাৰ কাৰ ইউনিট কিমান হ'ব লাগিব? তেতিয়াহ'লে 1 হ'ব লাগিব, কাৰণ তাৰ লগতে কম্পেয়াৰ কৰোঁ। বাকী এতিয়া মটৰ চাইকেলৰ বাবে কিমান হ'ব? মটৰ চাইকেলৰ বাবে বা টু হুইলাৰৰ বাবে কিমান হয়? 0.5 হয়, মনত ৰাখিব। অ'কে, আৰু এতিয়া লাৰ্জ ভেহিকেলৰ বাবে কিমান হ'ব? 8 হ'ব। লাৰ্জ ভেহিকল যিবিলাক আছে, চ' বেছি হ'ব, মানে বেছি এফেক্ট পৰিব, ৰাইট, ট্ৰেফিকত। চ' ইফ দ্য ষ্টপিং চাইড ডিষ্টেঞ্চ এণ্ড এভাৰেজ লেংথ অফ এ ভেহিকেল আৰ 18 মিটাৰ এণ্ড 6 মিটাৰ ৰেচপেক্টিভলি, দেন দ্য থিঅৰিটিকেল মেক্সিমাম কেপাচিটি অফ দ্য ট্ৰেফিক লেন এট এ স্পীড অফ ইমান মিটাৰ পাৰ ছেকেণ্ড। চ' কি কুৱেশ্যনত কি দিছে? ষ্টপিং চাইড ডিষ্টেঞ্চ দিয়া আছে আৰু এভাৰেজ লেংথ অফ ভেহিকেল দিয়া আছে। অ'কে, তাৰমানে কি? ষ্টপিং চাইড ডিষ্টেঞ্চ কিমান দিয়া আছে? SSD 18 দিয়া আছে, ৰাইট? 18 প্লাছ 6 প্লাছ কৰক, প্লাছ কৰিলে কি আহিব? প্লাছ কৰিলে কিমান আহিব? ডেট ইজ আৱাৰ 24। অ'কে, এতিয়া থিঅৰিটিকেল মেক্সিমাম কেপাচিটি অফ এ ট্ৰেফিক লেন, কেনেকৈ ওলাব? এট এ স্পীড অফ 10 মিটাৰ পাৰ ছেকেণ্ড। কেনেকৈ ওলাব? স্পীড ভি আপন SSD প্লাছ লেংথ অফ ভেহিকেল কিমান আছে? 6 আছে, ৰাইট? চ' ভি কিমান দিয়া আছে? 10 মিটাৰ পাৰ ছেকেণ্ড। তা 10 মিটাৰ পাৰ ছেকেণ্ড আপন SSD কিমান দিয়া আছিলে? 24। চ' কিমান হ'ব? কম হ'ব দেখোন। চ' ওপৰৰ ভেলুটো কিহত দিয়া আছে? মিটাৰ পাৰ ছেকেণ্ডত। আমাক লাগিব কিলোমিটাৰ পাৰ আৱাৰত, ৰাইট? ডেট ইজ আৱাৰ 0.416। এইটো হ'ল আমাৰ
কিহত আছে ওকে ইমান ভেহিকলছ পাৰ ছেকেণ্ডত আহিল ৰাইট ইমান ভেহিকলছ পাৰ ছেকেণ্ডত আহিল এতিয়া আমাক লাগে কি পাৰ আৱাৰত লাগে তাৰ মানে কি 3600 কি কৰিব লাগিব মাল্টিপ্লাই কৰিব লাগিব 3600 মাল্টিপ্লাই কৰিলে কিমান পাম 1500 পাম okay so if in a WRE abrasion test the loss in weight is 21 grams then the coefficient of hardness so WRE abrasion test the loss in weight dia ase 21 gram formula ki ase loss in weight 21 minus loss in weight by 3 so 21 minus so not 21 that is our 20 asile right 21 minus loss kiman dia ase 21 minus 3 21 by 3 to kiman hobo 20 minus 7 that is our 13 so monot rakhibo minimum hardness kiman lage amak 17 lage okay minimum 70 lagibo okay now coming to the next question for improvement of road carrying fast traffic the average level of illumination recommended by IRC so illumination to our visibility লগত related hoy road so kiman lagibo minimum lage amak IRC recommendation that is 30 flux so 30 flux jodi thake illumination jeta hole ki hobo amar visibility to better hobo okay visibility will be better top height of route marker above ground level so ground level er oporot amar signal ba marker height kiman hobo lage that is our 2.25 meter okay coming to the next one the diagram which shows all the important physical conditions of an accident location like road limits bridges trees and all details of road condition so accident or condition accident location or কিছুমান condition যেনেকুৱা road limit bridges trees all details এবিলাক মেইনটেইন কৰা কন্ডিশন ডায়াগ্ৰামটো কি বুলি কওঁ আমি কন্ডিশন ডায়াগ্ৰাম বুলি কওঁ okay when the speed of traffic flow becomes zero traffic flow যেটা zero হৈ যায় তেতিয়া কি হয় traffic density attain maximum traffic density মানে per meter length কিমান traffic আছে that is called our traffic density okay attain maximum value whereas traffic volume becomes zero traffic volume মানে কি number of vehicles passed at a point past a point at a particular point at a given time তার মানে কি যেতে ট্রাফিক ভলিউম 0 হয়ে আছে তার মানে কি আমার তার মানে কি ভেহিকল মুভ করা নাই বাট ভেহিকল আছে তাত রাইট সো তার মানে কি ট্রাফিক ভলিউম 0 হবো বাট ট্রাফিক ডেন্সিটি কি হবো ম্যাক্সিমাম থাকা ভাবে কি হয় ট্রাফিক ভলিউম 0 হয়ে আছে মানে ট্রাফিক জাম লাগিছে ওকে সো অপশন এ ইজ দ্য কারেক্ট আনসার so on a right angle road intersection with two-way traffic so two-way traffic right way with two-way traffic total number of conflict point kiman hobo so conflict point jodi measure koru kiman hobo that is our 24 okay coming to the next one the background color of the informative signboard so informative signboard er bhabe background color to ki hoy so white ki hoy amar informative sign hoy okay it hoy amar regulatory noy prohibitory sign jibilak prohibitory sign ase prohibitory okay prohibitory sign hobe red hoy baki yellow ki hoy warning sign hobe yellow warning sign hobe baki green ki hobe hoy jenoko amar informative sign jenoko not informative green hoy jenoko direction signal jodi thake direction sign jodi thake jenoko enoko jodi thake ba enoko jodi thake that is called our green okay baki white ki thake amar jete informative sign jenoko for example hospital ase enoko jodi direct kore ba school ahead okay petrol pump so ebile buste pabe ki koru ami white background color use koru okay which of the following is indicated by a warning sign so warning sign mane ki janoko narrow road ahead so narrow road ahead so ebile bujor kane ki hoy narrow road ahead ba ki asil aru thorok sliding hill sliding so ebile buste pabe ki koru ami warning sign use koru warning sign to ki hobe koru so end of speed limit no parking level crossing konto hobo eta hole option konto hobo so level crossing right level crossing to ki hobo amar warning sign hobo baki no parking to ki hobo regulatory sign hobo aru end of speed limit eto regulatory hobo overtaking prohibited eto regulatory hobo so dead slow is a so dead slow to kenoka type or sign hoy dead slow mane ki so dead slow ki kore driving instruction diye
যেনেকুৱা আগত যদি হস্পিটেল আছে বা স্কুল আছে তেতিয়া কি কৰিব ড্ৰাইভিং ইনষ্ট্ৰাকশ্যন দিছে, ডেট ইজ কল্ড ডেড শ্ল' বুলি কওঁ সেইটো। চ' ডেড শ্ল'টো হ'ল আমাৰ এটা ইনফৰ্মেটৰী চাইন, ৰাইট? চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। The ductility value of bitumen for suitability in road construction should not be less than. So ductility value কিমান হ'ব লাগে? That is our bitumenৰ বাবে ductility value কিমান হ'ব লাগে? 50 cm. মনত ৰাখিব 50 cm is the correct answer. It is the minimum value for ductility. Okay. Maximum limit of water absorption for aggregate suitable for road. So aggregateৰ বাবে কিমান হ'ব লাগে? Maximum 1% হ'ব পাৰে, তাতকৈ বেছি হ'ব নোৱাৰে। So which of the following represents hardest grade of bitumen? Hardest grade of bitumen মানে কি? bitumen grade কিহত determine কৰোঁ আমি? Penetration, right? So this is our 30 পৰা 40 penetration. That is called mm. Okay. So মানে 3 mm পৰা 4 mm penetration. So যিমান hardest যিমান penetration কম হ'ব সিমান hardest বেছি হ'ব। তাৰ মানে hardest grade of bitumen কোনটো হ'ব? Option A is the correct answer. Penetration test one bitumen is used to determining. So penetration test কিহৰ বাবে determine কৰোঁ? Grade. Okay. So bitumen of grade 80 by 100 means, so 80 mm পৰা 100 mm, not 80 mm, sorry, not 80 mm, কি কৈছিলোঁ মই জাষ্ট 3 mm, right? 3 mm পৰা 4 mm, তাৰ মানে কি আমাৰ গ্ৰেড বিটুমিনৰ গ্ৰেড যিটো দিয়া থাকে, যিটো আমি 1/10 of mm, মনত ৰাখিব 1/10 of mm ত ৰিপ্ৰেজেণ্ট কৰোঁ। তাৰ মানে কি 1/10 যদি কৰোঁ 3 mm, so 3 mm পৰা 4 mm. Okay. So here 1/10 কিমান হ'ব? That is 8 mm. 8 mm পৰা 10 mm. Okay. তাৰ মানে penetration value কিমান হ'ব? 8 mm পৰা 10 mm. Option C is the correct answer. The shape of the transition curve used by Indian Railway. So কৈছিলোঁ cubic parabola. Thickness of a pavement is may be reduced considerably by. So thickness of pavement কেনেকৈ reduce কৰিব পাৰি? কি consideration কৰি? Compaction of soil, stabilization of soil, drainage of soil. So এই তিনিটা বস্তু যদি কনচিডাৰ কৰা হয় ডিক্ৰিজ কৰিব পাৰি, ৰাইট? অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ। So when two roads with two-way traffic cross at an uncontrolled intersection, the number of potential major conflict point, এইটো ক্ষেত্ৰত কি দিয়া আছে? আনকণ্ট্ৰল দিয়া আছে। আনকণ্ট্ৰল থাকিলে আনচাৰ হ'ব কি 16, আৰু যদি কণ্ট্ৰল থাকে আনচাৰ হ'ব 24. Okay. So RC2, MC2 and SC2 correspond to, so here RC মানে rapid cutback bitumen. Okay. The cutback bitumen মানে কি? Cutback bitumen মানে যেতিয়া আমি বিটুমিনৰ ভিস্কোচিটি যেতিয়া বঢ়াই দিওঁ তেতিয়া কিছুমান সাবষ্টেন্স এড কৰি কিনে তেতিয়া তাক কি বুলি কওঁ আমি? কাটবেক বিটুমিন বুলি কওঁ। অ'কে। এতিয়া কথাটো হ'ল এতিয়া RC2, MC2, HC2 এই তিনিটাৰ গ্ৰেড ছেম হ'ব, যিহেতু আমাৰ ভিস্কোচিটি ছেম হয়। অ'কে। ভিস্কোচিটি ছেম মানে কি? গ্ৰেড 2 আছে MC2 মানে মিডিয়াম কাটবেক আৰু SC2 মানে শ্ল' কাটবেক। অ'কে। So option A is the correct answer. Okay. So the recommended grade for tar for grouting purpose. So recommended grade of tar for grouting purpose আমি কি ইউজ কৰোঁ? RD5 ইউজ কৰোঁ। RD5 কি ইউজ কৰোঁ? RD5ৰ ভিস্কোচিটি কি থাকে? বেছি থাকিব, ৰাইট? চ' ভিস্কোচিটি বেছি থকাৰ বাবে আমি কি কৰোঁ? গ্ৰাউটিং পাৰপাছত ইউজ কৰোঁ। বাকী RT1 কি ইউজ কৰোঁ? ভিস্কোচিটি কম থাকে, চ' এইটো আমি ইউজ কৰোঁ কিহত? পেইণ্টিং সাৰ্ভিচত ইউজ কৰোঁ। অ'কে। চ' ড্ৰেছিং পাৰপাছত এইবিলাক ইউজ কৰোঁ। মনত ৰাখিব RD5টো আমি কি ইউজ গ্ৰাউটিং পাৰপাছত ইউজ কৰোঁ। Softening point of bitumen to be used for road construction of a place where the maximum temperature is 40 degree Celsius should be. So যেতিয়া softening point test মানে কি? যেতিয়া আমি মানে এটা পাৰ্টিকুলাৰ টেম্পাৰেচাৰত কি হয়, এটা টাৰ বা বিটুমিন কি হয় সফটেন কৰা আৰম্ভ কৰে, তেতিয়া সেই পইণ্টটো আমাক লাগে, সেই টেম্পাৰেচাৰটো লাগে। বুজি পাইছে? চ' সফটেনিং পইণ্ট আমি কি প্ৰেছাৰ দ্বাৰা কৰোঁ? বল এণ্ড ৰিং টেষ্ট। অ'কে। মনত ৰাখিব ৰিং এণ্ড বল টেষ্টৰ দ্বাৰা কৰোঁ। এতিয়া কি কৰা হয়? এটা পাৰ্টিকুলাৰ পইণ্টত যেতিয়া এই সফটেন কৰা আৰম্ভ কৰে সেই টেম্পাৰেচাৰটো কি বুলি কওঁ? আমি সফটেনিং পইণ্ট বুলি কওঁ। তাই সেই সফটেনিং পইণ্ট ওলাবৰ বাবে কি কৰিব লাগিব? আমি টেম্পাৰেচাৰ এটা প্ৰভাইড কৰিব লাগিব। সেই টেম্পাৰেচাৰটো অভিয়াছলি বেছি হ'ব লাগিব। অ'কে। চ' মেক্সিমাম টেম্পাৰেচাৰ যিটো এম্বিয়েণ্ট টেম্পাৰেচাৰ আছে সেই লোকেশ্যনটোৰ 40 ডিগ্ৰী চেলচিয়াছ। এই 40 ডিগ্ৰী চেলচিয়াছতকৈ বেছি প্ৰভাইড কৰিলে কি হ'ব? সফটেনিং পইণ্টটো পাম আমি। অ'কে। চ' গ্ৰেটাৰ দেন 40 ডিগ্ৰী চেলচিয়াছ। ফৰ ৰেপিড কিউৰিং কাটবেক দ্য অইল ইউজ, চ' ফৰ ৰেপিড কিউৰিং কাটবেকৰ বাবে কি ইউজ কৰোঁ? আমি গেছলিন ইউজ কৰোঁ। অ'কে। ফৰ মিডিয়াম কিউৰিং কাটবেক কেৰচিন ইউজ কৰোঁ।
So option A is the correct answer. The method of design of flexible pavement as recommended by IRC is, so IRC recommend kora design method to ki hoy severe method, California bearing ratio method. Baki group index method to hol amar purana method. আর ওয়েস্টারগার্ড মেথডটো কি ডিজাইন করার ইউজ করো কেন করো দ্যাট ইজ আর কনক্রিট রোড ফর ডেভেলপিং থিনলি পপুলেটেড এরিয়া দ্য কারেক্ট চয়েস অফ গস সো থিনলি পপুলেটেড এরিয়া হলে কারেক্ট গস কি হয় ন্যারো গস so due to battering action of wheels over the end of rails, the rails get bent down and are deflected at ends, so that this type of rails are called, so this type of rails are ek defect hoy eta. So এই টাইপ অফ ডিফেক্টক কি বুলি কওঁ আমি বাকল ৰেল বুলি কওঁ কি কৰে ডিউ টু হুইলৰ বেটাৰিং একশ্যনৰ বাবে কি হয় ছাইডত কি হয় ডিফ্লেক্ট হৈ যায় মানে যিটো কাৰেক্ট এলাইনমেণ্ট আছে এলাইনমেণ্টৰ পৰা কি হৈ যায় অফ ট্ৰেকিং হৈ যায় অ'কে দিছ ইজ কল আৱাৰ বাকল ৰেল দ্য কোৰুগেটেড মানে কি কোৰুগেটেড মানে যেতিয়া আমি আপ এণ্ড ডাউন হয় ডেট ইজ কল আৱাৰ কোৰুগেশ্যন অ'কে চ' বেছি যেতিয়া এই হগিং মানে কি যেতিয়া বেণ্ডিং আপ কৰে তেতিয়া তাক হগিং বুলি কওঁ অ'কে বাকী কোৰুগেটেড মানে যেতিয়া কোৰুগেট ৰ'ৰিং ৰেলছটো নট এ টাৰ্ম চ' হগ ৰেল কি হয় আপাৰ্ট বেণ্ড কৰিব কোৰুগেটেড কি হ'ব কোৰুগেশ্যন মানে কি হয় মানে ৱেব লাইক ষ্ট্ৰাকচাৰ হ'ব অ'কে মানে কোৰুগেটেড মানে ৱেব লাইক ষ্ট্ৰাকচাৰ ৱেব লাইক ফৰ্ম কৰিব যেতিয়া আমাৰ ৰেলটোৱে ডেট ইজ কল আৱাৰ কোৰুগেশ্যন ৰেল বাকল ৰেল মানে কি এলাইনমেণ্টৰ পৰা যেতিয়া বাহিৰত যাব ডেট ইজ কল আৱাৰ বাকল ৰেল অ'কে The slipping of driving wheels of locomotive on the rail surface causes slipping মানে কি যেতিয়া আমাৰ লোকোমোটিভটোৱে ৰেল সাৰ্ফেচৰ পৰা যেতিয়া স্লিপিং কৰিব দেন হোৱাট উইল ইট উইল গিভ হুইল বাৰ্ণছ মনত ৰাখিব কাৰণ ফ্ৰিকশ্যনটো বেছি হৈ যাব ৰাইট স্লিপিং কৰিলে কি হ'ব আমাৰ ফ্ৰিকশ্যন বেছি হ'ব চ' ফ্ৰিকশ্যন জেনেৰেট কৰাৰ বাবে হিট জেনেৰেট হ'ব হিট জেনেৰেট কৰিলে আমাৰ কি হ'ব হুইল বাৰ্ণ হ'ব হগিং অফ ৰেলছ কেতিয়া হয় যেতিয়া আমাৰ কি হয় ভাৰ্টিকেল বেণ্ডিং হয় ডেট ইজ কল হগিং অফ ৰেল অ'কে কোৰুগেশ্যন কি হয় ৱেব লাইক অ'কে আৰু স্ক্ৰেপিং অফ ৰেল যেতিয়া ছাৰ্ফেচৰ স্পেলিং অফ ছাৰ্ফেচ ডেট ইজ কল আৱাৰ স্ক্ৰেপিং অফ ৰেল দ্য উইথ দ্য ফুট ফৰ 90 আৰ ৰেল ছেকশ্যন 90 আৰ ৰেল ছেকশ্যনৰ বাবে ফুটৰ উইথ কিমান হয় মনত ৰাখিব 136.5 mm 136.5 mm মনত ৰাখিলে হ'ল দ্য হাইট অফ দ্য ৰেল ফৰ 52 kg ৰেল ছেকশ্যন চ' হাইট অফ ৰেল ফৰ 52 kg ৰেল ছেকশ্যন চ' 260 kg ৰেল ছেকশ্যনৰ বাবে হাইট অফ ৰেল হ'ল 156 mm অ'কে কামিং টু দ্য নেক্সট কুৱেশ্যন দ্য ফৰ্মেশ্যন উইথ ফৰ এ ৰেলৱে ট্ৰেক ডিপেণ্ডছ অন দ্য ফৰ্মেশ্যনত কিহৰ ওপৰত ডিপেণ্ড কৰিব টাইপ অফ গেজৰ ওপৰত ডিপেণ্ড কৰিব অভিয়াছলি নাম্বাৰ অফ ট্ৰেকছ টু বি লেড ছাইড বাই ছাইড ইয়াৰ ওপৰত ডিপেণ্ড কৰিব শ্লোপ অফ ছাইডছ অফ এম্বেংকমেণ্ট অৰ কাটিং এইটোৰ ওপৰত ডিপেণ্ড কৰিব চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ অ'কে Coming to the next question, the formation with for single lane meter gauge track in embankment as adopted on Indian Railway. So formation with of single lane meter gauge track. So meter gauge track or babe single lane or babe kiman lage amar that is what 4.88 a double track or babe 8.84 okay 8.84 meter aru eta asile ki broad gauge right the broad gauge or babe kiman lagibo 6.10 আৰু কি আছিলে ডাবল ৱেৰ বাবে কিমান লাগিব ডাবল লেনৰ বাবে 10.8 so the answer is 4.88 okay coming to the next question the side slope of embankment for a railway track is generally taken as side slope of embankment for railway track so railway track বাবে side slope কিমান লও 2:1 মানে 2 horizontal 1 vertical very important হয় the formation with for a double line broad gauge track in cutting as adopted on Indian Railway so just কি কলো মই broad gauge বাবে ডাবল লাইনৰ বাবে কিমান লাগে এম্বেংকমেণ্টৰ বাবে কিমান লাগে 10.82 right বাকি কাটিংৰ বাবে কিমান লাগিব এতিয়া কাটিংৰ বাবে 10.21 the creep is the what is creep so creep is the longitudinal movement of rail lateral movement of rail vertical movement of rail difference in level of two rails so which option will be the correct so creep is the nothing but the movement of rail in the longitudinal direction that is called longitudinal movement of rail okay
Okay, now anti-creep bearing plates are provided on anti-creep যেতিয়া ক্ৰিপটো প্ৰভাইড কৰাৰ কাৰণে কি কৰোঁ আমি anti-creep ইউজ কৰোঁ bearing plate ইউজ কৰোঁ ৰাইট so anti-creep bearing plate ক'ত ইউজ কৰোঁ bridges on an approaches joints so both A and B ইউজ কৰোঁ study the following statement regarding creep so creep is greater on curve than on tangent railroad track creep is in new rails is more than that in old trains creep is more on steep gradient than all level track so creep is greater than one curve so curve obviously বেছি হ'ব কাৰণ curve কি হয় কাপ যেহেতু টিপিক্যাল হয় কার্বত কি হবো আমার ক্রিপটো বেশি হবো লংজিটুডাল মুভমেন্ট অফ দ্য রেল উইল বি মোর ওকে কারণ ক্রিপত কি থাকে কারণ কার্বত আর কি থাকিব সাইন্টিফিক রিলেশন থাকিব সো এর কারণে হবো ক্রিপ নিউরেলছত ক্রিপ বেশি হয় আর ক্রিপ স্টেপ গ্রেডিয়েন্টত কি হবো ক্রিপ বেশি হবো ওকে সো অপশন বোথ the 1, 2 and 3 will be the correct answer so coming to the next question the maximum degree of curvature for meter gas is limited to maximum degree of curvature কিমান লাগে meter gasৰ বাবে কিমান লাগে মনত ৰাখিব 16 ডিগ্ৰী okay meter gasৰ বাবে 16 ডিগ্ৰী আৰু broad gasৰ বাবে 10 ডিগ্ৰী staggered joints are generally provided staggered joint আমি ক'ত provide কৰোঁ কাৰ্বত provide কৰোঁ কি provide কৰোঁ কাৰণ কাৰ্বত কি থাকে আমাৰ সাইন্টিফিক ৰিলেশন থাকে সো হেতু মিটিগেট কৰিবৰ বাবে কি কৰোঁ staggered joint provide কৰোঁ okay when the rail ends rest on a joint sleeper the joint is termed as the joint sleeper ওপৰত যদি directly rest কৰে then we call it as supported joint suspended joint মানে যেটা কি কৰিব দুটা স্লিপাৰৰ মাজত যেটা থাকিব then we call it as suspended rail joint okay so bridge joint মানে কি যেতিয়া গাৰ্ডাৰ ব্ৰিজৰ ওপৰত joint দিয়া হ'ব that is called bridge joint so coming to the next question which of the following types of sleeper is preferred in joints one joint জয়েনত কোনটো টাইপ অফ স্লিপাৰ আমি দিওঁ ডেট ইজ অল উডেন স্লিপাৰ কাৰণ উডেন স্লিপাৰে কি কৰে উডেন স্লিপাৰে আমাৰ শ্বক কি কৰিব পাৰে এবজৰ্ব কৰিব পাৰে মনত ৰাখিব শ্বকিং ভাইব্ৰেশ্যন এইবিলাক কি কৰিব পাৰে এবজৰ্ব কৰিব পাৰে ভালকৈ ডেট ইজ কল আৱাৰ উডেন স্লিপাৰ অ'কে আৰু কি কৰে উডেন স্লিপাৰে কি কৰে আমাৰ যিখিনি ফাষ্টেনাৰ ইউজ কৰোঁ আমি ফাষ্টেনাৰখিনি আমি ভালকৈ হল্ড কৰিব পাৰে চ' মেক্সিমাম ডেপ্থ অফ বেলাষ্ট কাশ্যন ফৰ এ ব্ৰড গ'জ উডেন স্লিপাৰ অফ 27 by 25 by 13 centimeter with 75 centimeter slipper spacing so minimum depth of ballast cushion ho dise tare babe eta ki asile formula holo eta formula ase that is our spacing is equal to the w 2 into depth of ballast cushion okay so here what we have given spacing dia ase 75 baki w kiman dia ase we need to find that right we need not there ase blood weight to ki ase spacing slipper width that is a 25 mm so 25 centimeter plus 2 into db so db value kiman hobo jodi calculate kora jay kiman ami 25 meter 25 centimeter okay 25 centimeter is the correct answer sleeper density mane ki number of sleeper per meter rail length okay sleeper density ami kiman lo india m plus 3 pro m plus 7 lage lo okay so here m value kiman rail length aru 3 hole 3 plus 7 jekona ta value hobo pare okay m to hole amar rail length so option A is the correct answer so for a broad gauge route with m plus 7 sleeper density number of sleepers per rail length so m plus 7 ami janu meter gauge hobe kiman thake broad gauge hobe that is our 13 meter right so m plus 13 plus 7 that is our 20 so option C is the correct answer standard size of wooden sleeper just by look to 275 by 25 by 13 centimeter composite sleeper index is the index composite sleeper index আমি কি ইউজ কৰোঁ এটা টাৰ্ম হয় আমি যেতিয়া টিম্বাৰ টিম্বাৰ যেতিয়া ইউজ কৰোঁ উডেন স্লিপাৰ যেতিয়া ইউজ কৰোঁ তেতিয়া টিম্বাৰৰ যিটো হাৰ্ডনেছ আৰু ষ্ট্ৰেংথ ডিটাৰমাইন কৰাৰ বাবে ৰিপ্ৰেজেণ্ট কৰাৰ বাবে কি কৰোঁ আমি এই টাৰ্মটো ইউজ কৰোঁ ডেট ইজ কল আৱাৰ হাৰ্ডনেছ এণ্ড ষ্ট্ৰেংথ অ'কে ইয়াৰ ফৰ্মুলাটা আছিলে ফৰ্মুলাটো হ'ল s plus 10h upon 20 here CSI so here s মানে হ'ল আমাৰ 12% moisture content strength kiman aru 12% moisture content amar hardness kiman that is called our H okay so option A is the correct answer minimum composite sleeper index prescribed on Indian Railway for track sleeper so track sleeper babe minimum composite sleeper index that is our 783 hol amar
ট্ৰেকৰ বাবে ট্ৰেক স্লিপাৰ বাবে 1352 হ'ল আমাৰ ক্ৰছ স্লিপাৰ বাবে ক্ৰছ স্লিপাৰ মনত ৰাখিব ক্ৰছ স্লিপাৰ বাবে আৰু 1455 হ'ল আমাৰ ব্ৰড গজৰ বাবে ওকে ইট ইজ ব্ৰিজ সো ব্ৰিজৰ বাবে ব্ৰিজ জইণ্টৰ বাবে কিমান ল'ম আমি 1455 okay coming to the next question so option A is B is the correct answer dog spike are used for fixing rail so dog spike is a fastener right so fixer and fastener right so কোন কি ইউজ কৰো আমি যেতিয়া আমি wooden sleeper ইউজ কৰো okay number of dog spike normally used per rail seat one carb tray কত আমি কি কৰো তিনিটা dog spike ইউজ কৰো এটা হল আমাৰ বাহিৰত আৰু দুটা আমাৰ ইনাৰ সাইডত okay so one outside and two inside যাতে inside যাতে আমাৰ alignment যাতে আমাৰ স্লিপিং হ'ব নোৱাৰে তাৰ বাবে আমি দুটা এটা এক্সট্ৰা ইউজ কৰো the type of bearing plate used in wall joints on and curves to give better bearing area so that is called our mild steel centered bearing plate মনত ৰাখিব mild steel centered bearing plate ইউজ কৰো wall joint যেতিয়া কার্ভ থাকে so the nominal size of ballast used for points and crossing so points and crossing এর বাবে maximum nominal size যেটো আমি পাও that is our 25 mm okay at points and crossing the total number of sleepers for 1 in 12 turnouts in broad gauge that is what 70 okay turnout ki thake complex geometry thake so more sleeper is required there okay with a ballast section for broad gauge so broad gauge er babe ballast section er width kiman hoy that is our 3.35 okay 3.35 is the correct answer for broad gauge coming to the next question the type of spike used for fixing shears or bull headed rails to wooden sleeper so shears যদি ফিক্স কৰিব লাগা হয় কোনটো টাইপৰ স্পাইক ইউজ কৰো that is our round spike okay the sleepers resting directly on girder are fastened to the top planes of girder by hook bolts okay মনত ৰাখিব hook bolts pendle clips cannot be used with pendle clips কি ইউজ নকৰো আমি যেতিয়া আমাৰ wooden sleeper থাকিলে আমি pendle clip ইউজ নকৰো okay बाकी concrete sleeper यूज करूँ okay mostly concrete sleeper यूज करूँ so option A is the correct answer so loose jaws of steel throw sleepers are made up of किहर द्वारा made up करे cast iron okay option C is the correct answer number of quarters used in CST 9 sleeper number of quarter किमान यूज करूँ that is what 4 the desirable rate of change of can deficiency in case of meter gauge so meter gauge er babe can deficiency kiman provide koru so first of all what is can deficiency mane ki ami jetia railway section jetia can provide jetia koru jetia ki for high jetia ami can design koru jetia ki koru average eta velocity lo right so average velocity lo jetia can derive koru তেতিয়া আমাৰ কি হয় আমাৰ ফাস্ট মুভিং ভেহিকলৰ বাবে হে কামটো সাফিসিয়েন্ট নহয় ওকে যেটো ফাস্ট মুভিং ভেহিকলৰ বাবে কি লাগিব বেসিক সুপাৰ এলিভেশন লাগিব ৰাইট সো সেই বাবে কি কৰো আমি এই যেটো আমি কান ডিজাইন কৰি পাইছো হে কানটো আমি হে কানৰ ভ্যালুটো আমি বঢ়াই দিও সো তাৰ মানে কি আমাৰ যেটো ৰিকোয়ারমেন্ট কে অলপ কম আছে দ্যাট ইজ কল্ড আवर কান ডেফিসিয়েন্সি সো চেঞ্জ অফ কান ডেফিসিয়েন্সি ইন কেস অফ মিটার গেজত কিমান থাকে দ্যাট ইজ আवर 35 mm মনত ৰাখিব 35 mm okay আৰু ব্ৰড গজৰ বাবে কিমান 75 mm not 35 sorry 55 okay 55 mm coming to the next question the limiting value of can access for broad gauge so broad gauge বাবে কিমান আছিল 75 mm okay Swiss angle depends on Swiss angle মানে কি first of all so Swiss angle to hol amar angle between the running rail of
টাং ৰেল আৰু ষ্টক ৰেল। টাং ৰেল আৰু ষ্টক ৰেলৰ মাজৰ যিটো এংগেল এট দ্য ছাইড that is called our Swiss angle. তো এই সুইচ এংগেলে কিহৰ ওপৰত ডিপেণ্ড কৰে? হিট ডাইভাৰজেন্স আৰু লেংথ অফ টাং ৰেলৰ ওপৰত ডিপেণ্ড কৰে, নট লেংথ অফ টাং ৰেল, থ্ৰ' অফ সুইচৰ ওপৰত ডিপেণ্ড কৰিব। অ'কে, চ' দ্য আনচাৰ ইজ 1 and 4। অ'কে, হিল ডাইভাৰজেন্স আৰু থ্ৰ' অফ সুইচৰ ওপৰত ডিপেণ্ড কৰিব, মনত ৰাখিব। চ' আই থিংক উই হেভ কাম টু এন এণ্ড। Okay, last question আৰু এটা আছে, লাইফ অফ চিমেণ্ট কনক্ৰিট ৰোড ইজ টেকেন। চ' চিমেণ্ট কনক্ৰিট ৰোডৰ বাবে লাইফ কিমান লওঁ? ডেট ইজ আৱাৰ 15 পৰা 25 পৰা 30। অ'কে, 30 পৰা 30 years লওঁ। অ'কে, মনত ৰাখিব। অ'কে, চ' we have come to an end. So thank you for watching the video up to the very end.